কথা আমি কব বিচাৰিছো নেট বন্দীৰ কথা নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ নেট বন্দী পুৱা 8:30 বজাৰ পৰা বিয়লি 4 বজালৈ কাইলৈ নেট বন্দী অৰ্থাৎ সমগ্ৰ ৰাজ্যৰ জনজীৱন এক প্ৰকাৰ অচল হৈ পৰিব ডিজিটেল যুগত ইণ্টাৰনেট অবিহনে এবাৰ কল্পনা কৰক আপুনি প্ৰায় 8:30 বজাৰ পৰা 4 বজালৈ কেইবা ঘণ্টা জুৰি আপোনাৰ জনজীৱন এক প্ৰকাৰ অচল হৈ পৰিব স্থবিৰ হৈ পৰিব আপোনাৰ দৈনন্দিন জীৱন যাত্ৰা যি মোবাইলটো অবিহনে আজিকালি কোনো এটা কামেই সম্পন্ন কৰাৰ কথা ভাবিব নোৱাৰি আৰু সেই মোবাইলটো এক প্ৰকাৰ কাইলৈ অচল হৈ পৰিব কাৰণ মোবাইল ইণ্টাৰনেট সেৱা বন্ধ কৰা হ'ব ৱাইফাই সেৱা বন্ধ থাকিব লগতে মোবাইল ডাটা সেৱা বন্ধ থাকিব কাৰণটো হৈছে এডিআৰৰ পৰীক্ষা ADRE, Assam Direct Recruitment Examination, or Sotutta Borba Purikhaunustito Hobo, Dubela, Hatai Soktober Deobar, Kailu Dubela Purikhaunustito Hobo, Aru Dubela Purikha Kusaru Rupe, Niarikoi, Purisarana Kura Swatot, Socho, Aru Nikabe Purikhaunustito Kura Swatot, Rajo Sorkar Kidanto, Sarepua Pua Sari at Bozakura, বিয়লি 4 বজালৈ ইন্টারনেট সেৱা কৰ্তনৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ইয়াৰ পূৰ্বেও দুটাকৈ পৰীক্ষা অনুষ্ঠিত হৈছে তৃতীয় বৰ্গৰ দুটা পৰীক্ষা অনুষ্ঠিত হৈছে তৃতীয় বৰ্গৰ দুটা পৰীক্ষাৰ সময়ছোৱাতো ইন্টারনেট কৰ্তন কৰাক লৈ যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছে কিন্তু তাৰ মাজতো পৰীক্ষা নিকাকৈ অনুষ্ঠিত কৰাৰ স্বাৰ্থত ৰাজ্য চৰকাৰে চতুৰ্থ বৰ্গৰ পৰীক্ষাটো ইন্টারনেট কৰ্তনৰ সিদ্ধান্তৰ কথা ঘোষণা কৰিছে গতিকে কাইলৈ ব্যৱসায় বাণিজ্য আপোনাৰ দৈনন্দিন জীৱন সকলোতে প্ৰভাৱ পেলাব নেট বন্দীৰ এই প্ৰক্ৰিয়াই দৈনন্দিন জীৱন যাত্ৰাত বাৰুকৈ প্ৰভাৱ পেলাব যিসমূহ ব্যৱসায় বাণিজ্য ইণ্টাৰনেটৰ মাধ্যমত চলি আছে বিভিন্ন এপৰ মাধ্যমত যিসমূহ বেপাৰ বাণিজ্য চলি আছে সকলোতে কাইলৈ দিনটোৰ ব্যাপক প্ৰভাৱ পৰিব গতিকে কাইলৈ এক প্ৰকাৰ জনজীৱন অচল হৈ পৰিব বিশেষকৈ উবেৰ অলা সেৱা যি অনলাইন মাধ্যমত গাড়ী বুকিঙেৰে মানুহে ব্যৱহাৰ কৰি আহিছে দৈনন্দিন সেইসমূহ কাইলৈ অচল হৈ পৰাৰ সম্ভাৱনা আছে যিসকল পৰীক্ষাৰ্থী ভাবি আছে যে কেবত পৰীক্ষা দিবলৈ আহিব তেওঁলোকৰ বাবেও সেই সেৱা উপলব্ধ নিশ্চয় নাথাকিব ইণ্টাৰনেট সেৱা কৰ্তন কৰাৰ পৰিপ্ৰেক্ষিতত গতিকে বাণিজ্যৰ ক্ষেত্ৰখনত বাৰুকৈ প্ৰভাৱ পেলাব লগতে যি অনলাইনৰ মাধ্যমত যি ক্ৰয় বিক্ৰয় প্ৰক্ৰিয়া কাইলৈ দিনটোত এক প্ৰকাৰ কিছু সময়ৰ বাবে স্থবিৰ হৈ পৰিব এডিআৰৰ পৰীক্ষা 5000 পদৰ বাবে 5000 সম্পূৰ্ণ পদ হৈছে 5023টা য'ত অৱতীৰ্ণ হৈছে প্ৰায় 14 লাখ প্ৰাৰ্থী 13,79,000 প্ৰাৰ্থী কাইলৈ পৰীক্ষাত অৱতীৰ্ণ হ'ব 13,79,132 গৰাকী প্ৰাৰ্থী কাইলৈ 42টা বিভাগৰ 5023টা পদৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হ'ব পুৱা পৰীক্ষা আছে পুৱা 9 বজাৰ পৰা 11:30 বজালৈ আনহাতে আনটো বেলাৰ পৰীক্ষা অনুষ্ঠিত হ'ব দুপৰীয়া 1:30 বজাৰ পৰা বিয়লি 4 বজালৈ দুবেলা পৰীক্ষা অনুষ্ঠিত হ'ব কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত পানী নসৰকা কেইবা খলপীয়া নিৰাপত্তাৰ মাজত পৰীক্ষা অনুষ্ঠিত হ'ব যাতে কোনেও পৰীক্ষাৰ নামত কোনো ধৰণৰ কেলেংকাৰী সংঘটিত কৰিব নোৱাৰে নকলৰ পৰিভৰ যাতে হ'ব নোৱাৰে তাৰ বাবে বিশেষ তালাচীৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আশাকৰ্মী নিয়োগ কৰা হ'ব তালাচীৰ বাবে তেওঁলোকক ইতিমধ্যে প্ৰশিক্ষণ প্ৰদান কৰা হৈছে প্ৰথমটো পৰীক্ষা তৃতীয় বৰ্গৰ প্ৰথমটো পৰীক্ষা 29 ছেপ্টেম্বৰত অনুষ্ঠিত হোৱা পৰীক্ষাত যথেষ্ট বিতৰ্কৰ সূত্ৰপাত হৈছিল মহিলা নিৰাপত্তাৰক্ষীয়ে তালাচীৰ নামত প্ৰাৰ্থীক হাৰাশাস্তি কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল তাৰ বাবে মুখ্যমন্ত্ৰীয়ে বিশেষ টীম গঠন কৰি দিবলগীয়া হৈছিল দ্বিতীয়টো পৰীক্ষা যোৱা 15 অক্টোবৰত অনুষ্ঠিত হৈছিল তৃতীয় বৰ্গৰ গতিকে এনেকুৱা ধৰণৰ বিতৰ্ক খাম খিয়ালি যাতে নহয় তাৰ বাবে চতুৰ্থ বৰ্গৰ দুবেলা পৰীক্ষাত সকলো কটকটীয়া নিৰাপত্তা বেষ্টনীয়ে সকলো সুব্যৱস্থা গ্ৰহণ কৰাৰ কথা দাবী কৰিছে চৰকাৰে আমি জনাইছো এই মুহূৰ্তত ৰাজ্যৰ 1484টা কেন্দ্ৰত পৰীক্ষা অনুষ্ঠিত হ'ব 5খন বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে পৰীক্ষাৰ্থীসকলৰ সুবিধাৰ বাবে দেওবাৰে পৰীক্ষাৰ্থীৰ সুবিধাৰ বাবে বিশেষ ৰেলৰ ব্যৱস্থা কৰিছে মৰিয়নী নাৰেঙ্গীৰ মাজত চলিব বিশেষ ৰেল হয়বৰগাঁও গুৱাহাটীৰ মাজত চলিব ৰেল আলিপুৰ দুৱাৰ কামাখ্যাৰ মাজত চলিব ৰেল জামিৰা শিলচৰৰ মাজত চলিব বিশেষ ৰেল আনহাতে যানজট আগৰ পৰীক্ষাকেইটাত গুৱাহাটী মহানগৰীত তীব্ৰ যানজটৰ সৃষ্টি হৈছিল গতিকে যানজটত যাতে পৰিবলগীয়া নহয় মহানগৰবাসীৰ যদি কাইলৈ কিবা প্ৰয়োজনীয় কাম আছে তেতিয়াহলে সময়তকৈ আগতে ওলাবলৈও পৰামৰ্শ আগবঢ়োৱা হৈছে মুঠৰ ওপৰত কাইলৈ দিনটোৰ বাবে এনেদৰে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে আমি পুনৰ জনাইছো মোবাইল ইণ্টাৰনেট
মোবাইল ওয়াইফাই মোবাইল ডাটা সেবা বন্ধ থাকিব 27 অক্টোবরত 5023টা পদৰ বাবে 13,79,132 প্ৰায় 14,00,000 প্ৰাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হ'ব আৰু এই সময়ছোৱাত লগত কি কি নিব পাৰিব পৰীক্ষাৰ্থীসকলে কি কি নিব নোৱাৰিব এই সন্দৰ্ভতো ইতিমধ্যে গাইডলাইন প্ৰস্তুত কৰিছে ইতিমধ্যে অধ্যক্ষ গৰাকীয়ে বিশেষ গাইডলাইনৰ কথা উল্লেখ কৰিছে অসম বিদ্যালয় শিক্ষা পৰিষদত কালি এক সংবাদমেল অনুষ্ঠিত হৈছিল রমেশচান্দ জৈন অধ্যক্ষ রমেশচান্দ জৈনে বিশেষ কিছু গাইডলাইনৰ কথা উল্লেখ কৰিছে কি কি নিব পাৰিব কি কি নোৱাৰিব তাৰ ভিতৰত আমি আপোনালোকক জনাইছো যোগাযোগৰ কোনো ধৰণৰ সামগ্ৰী বিশেষকৈ মিডিয়া ডিভাইচ স্মাৰ্ট ঘড়ী ডিজিটেল ঘড়ী হেলথ বেণ্ড ইলেক্ট্ৰনিক পেন স্কেনাৰ ব্লুটুথ ডিভাইচ ইয়েৰফোন মাইক্ৰফোন বা তেনেধৰণৰ যোগাযোগৰ যিকোনো সামগ্ৰী লগত নিব নোৱাৰিব মোবাইল ফোন চুইচ অফ থকা অৱস্থাত নিব নোৱাৰিব লগতে কেলকুলেটৰ পেন ড্ৰাইভ কাগজৰ টুকুৰা আদি কোনো ধৰণৰ সামগ্ৰী পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ নিব নোৱাৰিব এই ধৰণৰ কিছু কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে পূৰ্বদৰে পৰীক্ষাৰ্থীসকলে পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ মোবাইল ফোন চুইচ অফ থকা অৱস্থাতো নিব নোৱাৰিব যিকোনো ধৰণৰ ইলেক্ট্ৰনিক সামগ্ৰী বা প্ৰগ্ৰেমেবল ডিভাইচ বা ষ্টৰেজ থকা মিডিয়া ডিভাইচ স্মাৰ্ট ঘড়ী স্মাৰ্ট ডিজিটেল ঘড়ী হেলথ বেণ্ড ইলেক্ট্ৰনিক পেন স্কেনাৰ ব্লুটুথ ডিভাইচ ইয়েৰফোন মাইক্ৰফোন আদি এই সামগ্ৰীসমূহ নিব নোৱাৰিব এই কঠোৰ সিদ্ধান্ত বা কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে আনহাতে সকলো পৰীক্ষা কেন্দ্ৰতে পৰীক্ষা নিৰীক্ষকসকলৰ বাবে বিশেষ প্ৰশিক্ষণৰ ব্যৱস্থা কৰা হৈছে যাতে পৰীক্ষাৰ্থীসকলৰ মাজত তেওঁলোকৰ পাৰ্চনেলাইজড অ এম আৰ চিট বিতৰণ কৰোঁতে কোনো ধৰণৰ খেলিমেলি নহয় আৰু অ এম আৰ চিটত পৰীক্ষাৰ্থীসকলৰ বাবে কেৱল ৰোল নম্বৰহে আগতীয়াকৈ ছপা কৰাৰ ব্যৱস্থা কৰা হৈছে লগতে নিৰীক্ষকসকলে পৰীক্ষাৰ ৰোল নম্বৰৰ ওপৰত ভিত্তি কৰি তেওঁলোকৰ সঠিক অ এম আৰ চিট লাভ কৰাটো নিশ্চিত কৰিব লাগিব তদুপৰি পৰীক্ষা কেন্দ্ৰৰ ভাৰপ্ৰাপ্ত বিষয়াসকল আৰু ছুপাৰভাইজিং বিষয়াসকলৰ প্ৰশিক্ষণ প্ৰদানৰ কামো ইতিমধ্যেই সম্পূৰ্ণ কৰি তোলা হৈছে 27 অক্টোবৰত কাইলৈ হ'বলগীয়া পৰীক্ষাত ভুল উত্তৰৰ বাবে আৰু এটা প্ৰশ্নৰ বিপৰীতে এটাতকৈ অধিক উত্তৰ চিহ্নিত কৰিলে নিগেটিভ মাৰ্কিঙৰ ব্যৱস্থা থাকিব কাইলৈ পৰীক্ষাত সেয়া পৰীক্ষাৰ্থীসকলে অ এম আৰ চিটত উত্তৰ চিহ্নিত কৰাৰ সময়ত সাৱধান হ'বলৈ প্ৰশাসনৰ ফালৰ পৰা আহ্বান জনোৱা হৈছে প্ৰাৰ্থীসকলক লগতে জিলা প্ৰশাসনৰ তৰফৰ পৰা পৰীক্ষাৰ্থীসকলক পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ বাবে কোনো ধৰণৰ অসৎ উপায় অৱলম্বনৰ পৰা বিৰত থাকিবলৈও আহ্বান জনাইছে অন্যথা নিযুক্তি প্ৰক্ৰিয়াত অনিয়ম ৰোধ আইন 2024ৰ 10(1) ধাৰাৰ অধীনত নিয়ম উলংঘাকাৰীক 3 বছৰ পৰ্যন্ত কাৰাবাসৰ শাস্তিৰ বিধান আছে লগতে বৃহৎ পৰিমাণৰ জৰিমনা বিহাৰো শাস্তিৰ বিধান দিয়া আছে সেইবাবে সকলোকে সাৱধান হ'বলৈ আহ্বান জনাইছে যাতে কোনো অসৎ উপায় অৱলম্বন নকৰাকৈ পৰীক্ষাৰ্থীসকলে পৰীক্ষাত বহিব পাৰে কোনো ধৰণৰ যাতে অসৎ উপায় অৱলম্বন নকৰে তাৰ বাবে কঠোৰ সকিয়নি প্ৰদান কৰা হৈছে আৰু সেইবাবে প্ৰশিক্ষণ ইতিমধ্যে সম্পূৰ্ণ হৈছে নিৰীক্ষকৰ প্ৰশিক্ষণ সম্পূৰ্ণ হৈছে লগতে ভাৰপ্ৰাপ্ত বিষয়াসকলৰ প্ৰশিক্ষণ সম্পূৰ্ণ হৈছে লগতে যিসকলে তালাচী অভিযানত জড়িত থাকিব সেইসকলৰ প্ৰশিক্ষণ সম্পূৰ্ণ হৈছে কোনো বিতৰ্ক কোনো সুৰুঙা নথকাকৈ পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে ইণ্টাৰনেট কৰ্তনৰ দৰে ব্যৱস্থা গ্ৰহণ কৰিছে পৰীক্ষা স্বচ্ছ আৰু নিকাকৈ কৰাৰ স্বাৰ্থত এই ব্যৱস্থাই ৰাইজৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কাৰণ এতিয়া ডিজিটেল যুগত ইণ্টাৰনেট কৰ্তনেৰে মাধ্যমৰ এক প্ৰকাৰ সুধাব ব্যৱসায়ীসকলক ব্যৱসায়ৰ সৈতে জড়িতসকলক আনহাতে যিসকলে অনলাইনৰ মাধ্যমেৰে ক্ৰয় বিক্ৰয় কৰে সকলো বিকল হৈ পৰিব কাইলৈ দিনটোত ফোন পে গুগল পে সকলো বিকল হৈ পৰিব বিশেষকৈ কেব চালকসকলেও যথেষ্ট লোকচানৰ সন্মুখীন হ'ব বুলি এই মুহূৰ্তত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ইণ্টাৰনেট কৰ্তন কৰাটো উচিত নে অনুচিত আপুনি জনাওক আপোনাৰ মতামত কমেণ্ট ছেকশ্যনত ধন্যবাদ